Hello my dear aspirants, a very good evening to all. আশা কৰোঁ সবে ভাল আছে, ভালকৈ পঢ়ি আছে, নিজৰ প্ৰস্তুতি চলাই আছে। So I welcome you all to our official channel of RRB Northeast, য'ত মই হলো আপোনাৰ মেন্টৰ শুভাংকৰ স্যাৰ। লৈ আহিছোঁ আজি আপোনাৰ কাৰণে ডেডিকেটেড সেশন কে প্ৰিপাৰেচন আমাৰ RRB NTPC ৰ প্ৰস্তুতি যে আছে এটো কেনেকৈ চলাম যদি আমি একদম বিগিনাৰ একদম 0 পইণ্ট পৰা ষ্টাৰ্ট কৰি আছো। ৰাইট? সো চাই থাকিব এনলগে এই সেশন আমাৰ কাৰণে বহুত কাম দিব। বেছি দীঘল সেশন নহব, শৰ্ট সেশন হ'ব, শৰ্ট এণ্ড প্ৰিসাইজ পইণ্ট টু পইণ্ট কথা কেইটা কম, বেছি আমি জিটি কথা নকওঁ। ৰাইট? So let's start our session. We are focusing RRB NTPC exam. ঠিক আছে? So বন্ধু চাওক নোটিফিকেশন অল অলৰেডি আগত আহি গৈছিলে। So মই আগতে কৈ দিওঁ কি যিমানখিনি এস্পিৰেন্ট এপ্লাই যে কৰিছে RRB NTPC তেওঁলোকৰ কাৰণে এইটো সেশন হয়। ডেডিকেটলি মই তেওঁলোকৰ কাৰণে বনাইছোঁ আৰু যোনে এপ্লাই নাই কৰা আপনি যদি বিচাৰে চাব পাৰে, কিন্তু আপনি যদি নিবিচাৰে কি চাওক বিকজ আপোনাৰ একো লাভ নহ'ব, আপনি এক্সাম নিদিয়ে তেতিয়াহ'লে আপনি লিভ কৰিব পাৰে। ঠিক আছে? বিকজ মই আপোনাৰ টাইম ৱেষ্ট কৰিব নিবিচাৰোঁ। ঠিক আছে? সো হিয়াৰ ইট গোজ। সো আপোনাৰ নোটিফিকেশন আহিছিলে, ওকে, কেতিয়া আহিছিলে? সেপ্টেম্বৰ মাহত আহিছিলে, ওকে, য'ত দিয়া হৈছিলে কি আমাৰ ভেকেন্সি কিমান আছে স্যাৰ 11,558, ৰাউণ্ড আবাউট আপোনাৰ 11,560টা ভেকেন্সিজ আপোনাৰ ওলাইছিলে, য'ত আমি কম আণ্ডাৰ গ্ৰেজুৱেট কাৰণে আমাৰ পোষ্ট আছিলে আৰু কিছুমান গ্ৰেজুৱেট কাৰণে আমাৰ পোষ্ট দিয়া হৈছিলে। ঠিক আছে? ওকে, সো আণ্ডাৰ গ্ৰেজুৱেটৰ লাষ্ট ডেট কেতিয়া আছিলে স্যাৰ? আমাৰ 27 অক্টোবৰ আছিলে আৰু গ্ৰেজুৱেটছ কাৰণে আমাৰ লাষ্ট ডেট আছিলে 20 অক্টোবৰ। সো যোনে এপ্লাই কৰিছে ঠিক আছে, যোনে এপ্লাই নাই কৰা একো নাই, আপোনাৰ আপকামিং আৰু অপৰচুনিটিজ আহি আছে আৰু সেইখিনি অপৰচুনিটিজ বাৰে মই আপোনাক ৰেগুলাৰলি গাইডেন্স দি থাকিম। সো এপ্লাই কৰি ল'ব সময়তে। ঠিক আছে? ওকে, সো হিয়াৰ ইট গোজ। সো এক্সাম ডেট কেতিয়া হ'ব? সো এক্সাম ডেট বন্ধু চাওক এক্সাক্টলি কোনো ক'ব নোৱাৰে। ওকে, প্ৰিভিয়াছ ইয়েৰৰ এনালাইচিছ যদি আপুনি কৰে তেতিয়াহ'লে আপোনাৰ RRB NTPC মেজৰিটি সময় যে এক্সাম পাতিছে সেইটো হৈছে আপোনাৰ মাৰ্চ আৰু এপ্ৰিলৰ মাহৰ মাজত। ঠিক আছে? কিন্তু এবাৰ শুনা হৈছে যে আপোনাৰ ফেব্ৰুৱাৰী পৰা মাৰ্চৰ মাজত চাগে এক্সাম পাতি দিব পাৰে আমাৰ, হয়নে? ফেব্ৰুৱাৰী পৰা মাৰ্চৰ মাজত আপোনাৰ এক্সামটো পাতি দিব পাৰে। সো একো নাই, যি হওক নহওক আমাৰ হাতত ভালেখিনি সময় আছে ভালকৈ নিজৰ প্ৰস্তুতি আৰম্ভ কৰিবলৈ। ৰাইট? ওকে, নেক্সট আমি কম স্যাৰ গ্ৰেজুৱেট লেভেল এইকেইটা হৈছে পোষ্ট। সো ৰাউণ্ড আবাউট গ্ৰেজুৱেট টোটেল পোষ্ট কিমান আছে মই পোষ্ট কেইটাৰ নাম নকওঁ। ঠিক আছে? জাষ্ট কৈ দি আছোঁ কিমান ভেকেন্সিজ আছে। সো গ্ৰেজুৱেটছ কাৰণে আমাৰ 8,113 ভেকেন্সি হৈ আছে, ভাল ভেকেন্সিজ হয় বন্ধু। ঠিক আছে? আৰু আণ্ডাৰ গ্ৰেজুৱেটছ কাৰণে যদি চাব যায় আমি কম স্যাৰ 3,450 মান ভেকেন্সি হৈ আছে। সো ৰাউণ্ড আবাউট টোটেল কৰিলে আপোনাৰ আহিব 11,560 মান ভেকেন্সি। ঠিক আছে? আমি কম ঠিক আছে। নেক্সট, ওকে, সো এতিয়া ফেজেছ কি হয় বন্ধু চাওক, এতিয়া এটা জব ল'বৰ কাৰণে আপোনাৰ কিছুমান এক্সাম দিব লাগিব আৰু কিছুমান জেগাত আপুনি এক্সাম নিদি পালে আপুনি জব লৈ ল'ব পাৰে, কিন্তু তাৰ কাৰণে আপুনি ইণ্টাৰভিউ দিব লাগিব, হয় না? সো এইকেইটা ফেজেছটো কি হয় আমাৰ এই এক্সাম যে আমি দি আছোঁ তাতে আমাৰ ফেজেছ কি থাকিব? সো আমাৰ বন্ধু মেইনলি আমাৰ দুটা ফেজ থাকিব, দেট ইজ CBT 1 এণ্ড CBT 2। আপুনি যদি ভালকৈ চাই সব জেগাত CBT 1 CBT 2 আপুনি দেখা পাই আছে চাওক, হয়নে? এক্সট্ৰা কি আহি আছে? এক্সট্ৰা মোৰ এইটো আহি আছে CBET টাইপিং স্কিল টেষ্ট। ওকে, টাইপিং স্কিল টেষ্ট। সো এই এক্সট্ৰা যে আমাৰ আহিছে সেইটো ডিপেণ্ড কৰিব আপুনি কি পোষ্ট কাৰণে এপ্লাই কৰি আছে, আৰু এটা এস্পিৰেণ্টে মোৰ দেন ওৱান পোষ্ট এপ্লাই কৰিব পাৰে। ঠিক আছে? একো আপত্তি নাই তাতে। সো গুড ট্ৰেইন মেনেজাৰ, চিফ কমাৰ্চিয়েল কাম টিকেট ছুপাৰভাইজাৰ কাৰণে আমাৰ দুটা ফেজৰ এক্সাম হৈ যাব, CBT 1 CBT 2। CBT 1 CBT 2 হয় কি সেইটো ডিটেইলত বুজাই আছোঁ, এটা জাষ্ট আপুনি চাই ল'ব। কিন্তু আপুনি যদি ষ্টেচন মাষ্টাৰ কাৰণে এপ্লাই কৰিব বিচাৰে বা চিনিয়ৰ ক্লাৰ্ক কাম টাইপিষ্ট এপ্লাই কৰিব পাৰে, বা যদি আপুনি জুনিয়ৰ একাউণ্ট এছিষ্টেণ্ট কাৰণে এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে আপোনাক এটা টাইপিং স্কিল টেষ্ট দিব লাগিব বা আপোনাৰ CBET দিব লাগিব। CBET মানে কম্পিউটাৰ বেছড এপ্টিটিউড টেষ্ট এটা থাকিব, তাতে আপোনাৰ এটা টেষ্ট দিব লাগিব, এক্সট্ৰাকৈ এটা সৰু এটা টেষ্ট দিব লাগিব। ঠিক আছে? চিমিলাৰলি একে বস্তু আমাৰ আণ্ডাৰ গ্ৰেজুৱেট কাৰণেও থাকিব। তো CBT 1 CBT 2 ফিক্স, এইটো আপুনি কোনো গুচাব নোৱাৰে। খালি ইয়াতে আপোনাৰ টাইপিং স্কিল টেষ্ট আহি আছে এক্সট্ৰাকৈ। কি কাৰণে আছে? এই দুটা পজিশ্যন কাৰণে। কি জুনিয়ৰ ক্লাৰ্ক আৰু একাউণ্টেণ্ট ক্লাৰ্ক। ঠিক আছে? ওকে, নেক্সট। ওকে, সো আমি অলপ ফেজৰ কথা কৈ দিওঁ ডিটেইলত। তো ফেজ 1 আপোনাৰ হৈছে CBT 1। ঠিক আছে? কম্পিউটাৰ বেছড টেষ্ট। সো কম্পিউটাৰ বেছড টেষ্টত কি হয় আপোনাৰ 4টা অপশ্যন দিয়া থাকিব, আপোনাক তাত সেই 4টা অপশ্যনৰ শুদ্ধ অপশ্যন যে আছে সেইটো টিক কৰি পালে আহিব লাগিব। ঠিক আছে? সো আমাৰ ছেকশ্যনছ কেইটা হ'ল মেথছৰ, ৰিজনিঙৰ আৰু জেনেৰেল এৱেৰনেছৰ। সো এটা ভাল বস্তু এইটো হৈছে কি ইয়াতে আমাৰ ইংৰাজী নাই, ইংলিছ নাই, হয়নে? বিকজ ইংলিছত বহুতখিনি এক্সপেৰিয়েঞ্চৰ প্ৰব্লেমো হৈ যায়। আৰু এটা ভাল এইটো বস্তু হয় কি আমাৰ এইবাৰ এক্সাম যে হ'ব এইটো মাতৃভাষাত হ'ব, হয় না? অসমীয়াত হ'ব। সো সেইকাৰণে আপোনাৰ আৰু এটা ভাল এটা পজিটিভ পইণ্ট এটা আহি গৈছে, সেইকাৰণে মই বাৰে বাৰে কৈ আছিলোঁ এপ্লাই কৰি দিব বুলি। ঠিক আছে? সো কেইটা প্ৰশ্ন থাকিব স্যাৰ? এটা ছেকশ্যন আপোনাৰ 30টা প্ৰশ্ন দেখা পাব। কিহত স্যাৰ? মেথছ আৰু ৰিজনিঙত। কিন্তু জেনেৰেল এৱেৰনেছৰ আপোনাৰ 40টা প্ৰশ্ন থাকিব। অবভিয়াছলি জেনেৰেল এৱেৰনেছ বহুত ডাঙৰ এটা টপিক হয়। ইয়াৰ ভিতৰত আমাৰ হিষ্ট্ৰী থাকিব, পলিটি থাকিব, জিঅ'গ্ৰাফি থাকিব, কাৰেণ্ট এফেয়াৰ্ছ থাকিব, হয়নে? সো সবখিনি যদি আপুনি চাই তেতিয়াহ'লে এইটো অলপ ডাঙৰ ভাষ্ট টপিক হয়, সেইকাৰণে আমাৰ ইয়াতে 40 মাৰ্কছৰ ৱেটেজ দিয়া হৈছে। সো টোটেল আপোনাৰ 100 মাৰ্কছৰ পেপাৰ হ'ব। ওকে, য'ত আপোনাৰ এটা মাৰ্কছ এলট কৰা হ'ব ৰাইট আনচাৰ দিয়াৰ কাৰণে। নেগেটিভ মাৰ্কছো আছে। ওকে, নেগেটিভ মাৰ্কিং থাকিব। সময় কিমান পাই আছে স্যাৰ? 90 মিনিট পাই আছে আপুনি এই পুৰা এক্সাম লিখিবৰ কাৰণে। ঠিক আছে? নেক্সট, চিমিলাৰলি
ফেজ 2ৰ কথা ক'ব গ'লে স্যাৰ CBT 2 তো CBT 2 CBT 1 বেছি একো ডিফাৰেন্স নাই খালি এটা আমাৰ কোৱেশ্চনছ কেইটা বাঢ়ি গৈছে টাইম একে ওকে সেকশন একে কোৱেশ্চন নম্বৰ বাঢ়ি গৈছে হয়নে সো আপনি আগত 90 মিনিটত 100টা প্ৰশ্ন কৰি আছিলে কিন্তু এটা আপোনাৰ 90 মিনিটত 120 প্ৰশ্ন কৰিব লাগিব বুলি নহয় মানে হিমানখিনি প্ৰশ্ন আমাৰ দিয়া হ'ব সো একে হ'ব ম্যাথছত 35টা প্ৰশ্ন ৰিজনিঙত 35টা প্ৰশ্ন আৰু আপোনাৰ জেনাৰেল এৱেৰনেছত 50টা প্ৰশ্ন হৈ যাব ঠিক আছে সো ৰাউন্ড অবাউট আমাৰ 120টা প্ৰশ্ন থাকিব য'ত আপনি পাই আছে 120 মাৰ্কস ক্লিয়াৰ এইটো আপোনাৰ 90 মিনিটত কৰিব লাগিব ওকে ঠিক আছে ওকে সো ফেজ কেটা গম পাই গৈছে এটা আমাৰ সিলেবাসটো কি হ'ব মানে সিলেবাস কি হ'ব সো এজ এন এসপিৰেন্ট মই গম পাওঁ কি ষ্টুডেন্টস কেটাই কি কৰে ফাৰ্স্ট চাই লয় ভেকেন্সিজ কি হয় ওকে স্যালাৰি কিমান কি হয় এইটো চাই লয় তাৰ পিছত ডাইৰেক্টলি গৈ পেলাই সিলেবাসত আহি যায় মানে তো এবাৰ সিলেবাস দেখাই দি আছো মই ইমান ডিটেইলত নকওঁ আপনি স্ক্ৰিনশ্বট লৈ ল'ব পাৰিব এটা আমাৰ ম্যাথছৰ সিলেবাস হৈ গৈছে এৰিথমেটিক পোৰশন কাৰণে ঠিক আছে এৰিথমেটিক পোৰশন কাৰণে এইটো হৈছে আমাৰ ম্যাথছৰ সিলেবাস স্ক্ৰিনশ্বট লৈ ল'ব পিছত আপনি ধুনীয়াকৈ টেবলত লগাই ল'ব পাৰে যাতে আপনি চাই থাকিব পাৰে কি আপোনাৰ এইকেইটা টপিক কভাৰ হৈছে নে নাই ওকে নেক্সট এডভান্স পোৰশন গ'লে আমাৰ এইকেইটা হৈছে সিলেবাস নাম্বাৰ সিস্টেম এলসিএম ঠিক আছে এইকেইটা হৈছে আমাৰ সিলেবাস নেক্সট আমি যদি জিকে জিএছৰ সিলেবাস চাব যাওঁ এইকেইটা হৈছে আমাৰ সিলেবাস আপনি স্ক্ৰিনশ্বট লৈ ল'ব পাৰে ওকে ধুনীয়াকৈ মই দি দিছোঁ ইয়াতে হিষ্ট্ৰীটো কি থাকিব এনচিয়েন্ট মেডিয়েবল মডাৰ্ণ ওকে ৱৰ্ল্ড হিষ্ট্ৰী তেনেকুৱাকৈ আহি যাব সো স্ক্ৰিনশ্বট ল'লে আৰু লাষ্টলি ৰিজনিঙৰ সিলেবাস চাই ল'ব আমাৰ নিজৰ ফেভাৰিট সাবজেক্ট হয় না সো এইকেইটা হৈছে আমাৰ ৰিজনিঙৰ সিলেবাস ঠিক আছে এইটো হৈছে আমাৰ ভাৰ্বাল ৰিজনিং ঠিক আছে ভাৰ্বাল আৰু সিমিলাৰলি নন ভাৰ্বাল মানে য'ত আমাৰ পিকচাৰ টাইপ কোৱেশ্চন কেইটা আমি দেখা পাওঁ পিকচাৰ কোৱেশ্চন এইকেইটা হৈছে আমাৰ পিকচাৰ কোৱেশ্চন ঠিক আছে সো সিলেবাস হৈছে এইটো কিন্তু এজ এন এসপিৰেন্ট সিলেবাসটো ইমান ইম্পৰ্টেণ্ট নহয় ইম্পৰ্টেণ্ট কি হয় ইম্পৰ্টেণ্ট হৈছে আমাৰ ষ্ট্ৰেটেজি এটা ষ্ট্ৰেটেজি কেনেকৈ বনাম স্যাৰ এটা ষ্ট্ৰেটেজি বন্ধু আপনি তেতিয়াহে বনাব পাৰিব যেতিয়া আপনি এনালাইসিস কৰে বস্তুকেইটা এই ষ্টুডেন্টস কেইটা কি কৰে সিলেবাস চাই ল'ব সিলেবাস নোট কৰি ল'ব মই জানো স্ক্ৰিনশ্বট লৈ লৈছে বহুতে এতিয়া সেইখিনি একে বস্তু ষ্টুডেণ্টে কি কৰিব A4 শিট ধুনীয়াকৈ লিখি পেলাই কালাৰ চালাৰ কৰি পেলাই লগাই ল'ব পাৰে হয় না আকৌ সেই সিলেবাস চাই পেলাই সেই প্ৰিপাৰেশ্যন ষ্টাৰ্ট কৰিব কিন্তু বন্ধু তেনেকুৱা নকৰিব আপনি কৰিব কি ফাৰ্ষ্ট কাম যে আপোনাৰ হ'ব বন্ধু আপনি জাষ্ট চাব PYQ প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন পেপাৰ চাওক বন্ধু প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন পেপাৰ আমাৰ ন এটা কি ক'ম এটা অনমোল ৰতন নিচিনা কাম কৰিব সেই কোৱেশ্চন পেপাৰ আপোনাক ক'ব যে আমাৰ এক্সামত বেছিভাগ প্ৰশ্ন যে আহি আছে তো কি পাৰ্ট পৰা বেছিভাগ প্ৰশ্ন আহি আছে হয় না এতিয়া আপনি এনে জিটি পঢ়িব নোৱাৰে মানে এটা সিলেবাসৰ ধৰক যদি মই আপোনাক কৈ দিওঁ ৰিজনিঙৰ এনালজি বুলি কৈ দিওঁ হয় না এনালজি বহুত ডাঙৰ সিলেবাস হয় বন্ধু হয় না আপনি কৰিব কাৰণে কৈয়ে থাকি যাব আপোনাক জানিব লাগিব কি টাইপ আৰু কিমান লেভেল লগে মোৰ কৰিব লাগিব সো এইটো কেনে গম পাব এইটো আপনি গম পাব যেতিয়া আপনি প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন পেপাৰ চাব আৰু তাৰ এনালাইসিস ভালকৈ কৰে ওকে সো PYQ আপনি এনালাইসিস কৰক ভালকৈ সেইটো কামো কৰিব নালাগে সেইটো কামো মই কৰি দিছোঁ আপোনাৰ কাৰণে বুজিছে সেইটো কাম মই কৰি দিছোঁ কি কৰিব লাগিব আপুনি জাষ্ট শুনি থাকিব ওকে আৰু এনালাইসিস কি কৰিব দুটা ফেজৰ কৰক স্যাৰ CBT 1 তো কৰিমে স্যাৰ বিকজ এইটো আমাৰ ফাৰ্স্ট ফেজ হয় এক্সাম দিবলৈ CBT 2 আৰু কৰিম ওকে CBT 1 এবাৰ কনফাৰ্ম হৈ যাওক ওকে এবাৰ কমফৰ্টেবল হৈ যাওক কি CBT 1 প্ৰশ্ন কেইটা আপুনি কৰিব পাৰি আছে তাৰপিছত CBT 2 এনালাইসিস কৰি দিব ষ্টাৰ্ট কৰি দিয়ক হয়নে সিলেকশন কোনো ৰখাব নোৱাৰে মই গ্যাৰান্টি লৈ আছোঁ আপোনাৰ কিন্তু এইখিনি পাৰ্ট মই কৰি দিছোঁ আপোনাৰ ওকে টেনশ্যন নল'ব সো ক্লাसेছ কেইটা আপনি ক'ৰ পৰা কেনেকৈ কৰিব প্ৰিপাৰেশ্যন কেনেকৈ কৰিম স্যাৰ হয়নে এই নিজে প্ৰিপেয়াৰ কৰিব গ'লে আমি জিটি পঢ়ি ল'ম কিতাপ আছে স্যাৰ কিন্তু সব পঢ়াটো সম্ভৱ নহ'ব আৰু সব পঢ়িব গ'লে আপনি পঢ়িও দিব পাৰে কিন্তু ৰিভাইজ কেনে কৰিব বিকজ মেইন কি ইজ ৰিভিজন যেতিয়ালৈ আপনি নকৰিব না আপনি বস্তুকেইটা বিথেল কৰি নথব বিথেল মানে ৰখাই থ'ব নোৱাৰিব আপোনাৰ সব বস্তুখিনি আপনি পাহৰি যাব হয়নে সো তাৰ কাৰণে আপোনাক এটা বেষ্ট সাজেশ্যন দি আছোঁ মই YT ওকে YT লাইভ ক্লাছ ওকে মোৰ 8টা বজাত থাকে আপনি সেই ক্লাছ এটেণ্ড কৰি দিয়ক বন্ধু মই গ্যাৰান্টি দি আছোঁ আপোনাৰ ৰিজনিঙত গ্যাৰান্টিড ওকে গ্যাৰান্টিড 30 আউট অফ 30 আনি ল'ব আপনি ৰেগুলাৰ 8টা বজাত আমাৰ লাইভ থাকে ঠিক আছে জয়েন কৰিব YT লাইভ ক্লাছ আপোনাৰ 30 আৰু 30 মই আনি দিম ওকে বাস আপোনাৰ কি কৰিব লাগিব যি কথা মই কওঁ ৰেগুলাৰ ক্লাছ এটেণ্ড কৰিব সিনচিয়াৰিটি মেইনটেইন কৰিব আৰু যিমানখিনি প্ৰেক্টিছ কৰিবৰ কাৰণে মই কোৱেশ্চনছ কেইটা দিম আপোনাক সেইখিনি কোৱেশ্চন আপুনি ভালকৈ প্ৰেক্টিছ কৰক ঠিক আছে এতিয়া মই যিমানখিনি ক্লাছ কৰোঁ তাৰ কণ্টেণ্ট কেইটা মোৰ টেলিগ্ৰাম গ্ৰুপত দিওঁ সো আপুনি ধুনীয়াকৈ ডাউন কৰি পেলাই তাতে এক্সট্ৰা কোৱেশ্চন কেইটা প্ৰেক্টিছ কৰি ল'ব ঠিক আছে সো আপোনাৰ য'ত ত'ত বাঢ়িব ইমান দৰকাৰ নপৰিব ওকে এবাৰ আমাৰ ক্লাছৰ কণ্টেণ্টখিনি আমি কভাৰ কৰি লওঁ তাৰপিছত আপুনি এক্সট্ৰা কিতাপৰ কণ্টেণ্টটো কভাৰ কৰক একো প্ৰব্লেম নাই তেতিয়া আপুনি ভালকৈ ভালো পাব কৰি পেলাই বিকজ ৰাউণ্ড এবাউট মই আপোনাৰ ইয়াৰ পৰা 70% কনচেপ্টছ আৰু প্ৰেক্টিছখিনি মই আপোনাক কৰাই দিম 30% আপুনি নিজৰ ফিনিটি কৰিবৰ কাৰণে ইমান টাফ নহ'ব আপোনাৰ সহজ হৈ যাব ঠিক আছে ওকে দিছ ইজ হোৱাট ইট ইজ আৰু ইউটিউবত খালি মোৰ ক্লাছে নহয় ৰেলৱে RRB NTPC চাব গ'লে আপোনাৰ সাবৰ্ণা ছাৰ আছে মেথছ কাৰণে 7টা বজাত থাকে তেওঁৰ ক্লাছ 8টা বজাত মই লওঁ আৰু 9টা বজাত আপোনাৰ গৌতম ছাৰ লৈ আছে আপোনাৰ জেনেৰেল এৱেৰনেছৰ ক্লাছেছ
ঠিক আছে ওকে এইটো হৈছে তাৰপিছত কি স্যাৰ তাৰপিছত টাইম টেবল মই বনাব নকওঁ বিকজ টাইম টেবল এনেও কোনো ফলো নকৰে মানে ৰাউণ্ড আবাউট যি মন কৰে আপুনি সেইটোৱে কৰিব মই জানো চ' টাইম টেবল বনাব নকওঁ আপোনাক অ'কে মেইনলি আপুনি এইকেইটা বস্তু কৰি লওক টাইম টেবল কাৰণে আপুনি 1 ঘণ্টা মাত্ৰ ওলাই থৈ দিব নিজৰ কাৰণে দিনত হয়নে 1 ঘণ্টা ওলাই থৈ দিব আৰু ৰাতি 8টা বজাত অ'কে ইয়াতে আমি ধুনীয়াকৈ ছেশ্যনছকেইটা কভাৰ কৰিম অ'কে ঠিক তাৰপিছত বন্ধু চাওক আপোনাক জাষ্ট এটা বস্তুত ইনভেষ্ট কৰিব লাগিব দেট ইজ ইউৰ মক টেষ্ট এতিয়া বন্ধু চাওক আপুনি যদি মক টেষ্ট নিদিয়ে ন তেতিয়াহ'লে আপুনি এক্সাম প্ৰেছাৰটো ফিলটো নাপাবই আপুনি গৈ পেলাই এক্সামত এক্সপেৰিমেণ্ট কৰিব নহয় এক্সপেৰিমেণ্টটো এতিয়াৰ পৰা ষ্টাৰ্ট কৰি দিয়ক এক্সামৰ ফিলটো এতিয়াৰ পৰা লৈ লওক মক টেষ্ট দিলে কি হয় তাত টাইমাৰ থাকে হয়নে ইয়াৰ টাইমাৰ থাকিলে কি হয় ন আপুনি অলপ নাৰ্ভাছ হৈ পেলাই কুৱেশ্যনকেইটা ছল্ভ কৰে চ' নাৰ্ভাছনেছটো আপোনাক এতিয়াৰ পৰা ঝেলিব জানিব লাগিব যাতে এক্সামত গৈ পেলাই আপুনি ভুল নকৰে বস্তুখিনি কি কৰে জাষ্ট প্ৰিপেৰেশ্যন কৰে কুৱেশ্যন প্ৰেক্টিছ কৰে কিন্তু এক্সামত গৈ পেলাই ডাইৰেক্ট কুৱেশ্যনছকেইটা কৰিব পাৰে ভাবে হয়নে আৰু পিছত গম পায় কি চব কুৱেশ্যন জানিছিলে কিন্তু সময় নহ'লে সেইটো কিয় হয় জানে বিকজ ষ্টুডেণ্টে মক টেষ্টকেইটা ভালকৈ নিদিয়ে চ' মক টেষ্ট আপুনি আমাৰ আড্ডা 24/7 এপৰ পৰা পাৰ্চেছ কৰিব পাৰে বহুত কম দাম অ'কে ভেৰি চিপ ইট ইজ অ'কে আপোনাৰ মোবাইল ৰিচাৰ্জতকৈ কম দাম এটা কিনি ল'ব তাতে 100মান মক্স থাকিব 100টা মক্স বহি পেলাই ঘৰত দি থাকোঁ আপোনাৰ চিলেকশ্যন কোনো ৰখাব নোৱাৰে ঠিক আছে চ' মেইন ষ্ট্ৰেটেজি হৈছে আমাৰ এইটো মেইন মষ্ট ইম্পৰ্টেণ্ট ষ্ট্ৰেটেজি দিছ ওৱান PYQ জাষ্ট PYQ প্ৰেক্টিছ কৰক ঠিক আছে এটাই পেপাৰ 2বাৰ 3বাৰ প্ৰেক্টিছ কৰক আপুনি গম পাই যাব কি টাইপৰ কুৱেশ্যন আপুনি কেনেকৈ পাই আছে হয়নে চ' আৰু এটা কথা কৈ দি আছোঁ আমাৰ দুই ধৰণৰ ষ্টুডেণ্ট আছে অ'কে এটা হৈছে আমাৰ একদম বিগিনাৰ যে একদম একোৱে নাজানে এতিয়া যে ষ্টাৰ্ট কৰিছে চ' তেওঁলোকৰ কাৰণেতো বাৰু এইটো আপোনাৰ এটা ৰোড মেপ মই বনাই দিছোঁ আৰু আপোনাৰ এইবোৰ কামো মই কমাই দিছোঁ বিকজ এইকেইটা কাম মই কৰি লৈছোঁ আপোনাক যাই পেলাই ক্লাছ কৰিব লাগিব আৰু বিশ্বাস এটা থ'ব লাগিব কি ঠিক আছে ছাৰে যি কৰি আছে এইটো আমাৰ এক্সামত আহিব আমি কৰি গৈ আছোঁ হ'ল পুৰণা এক্সপিৰিয়েঞ্চকেইটা কি কৰিব পাৰে চ' পুৰণি এক্সপিৰিয়েঞ্চকেইটা ধৰক ইয়াতে আমাৰ ৰিজনিঙৰ কথা কৈ দি আছোঁ হয়নে ধৰক ইয়াতে বহুতখিনি টপিকছ আপুনি ভালকৈ জানে হয়নে ঠিক আছে তেতিয়াহ'লে আপুনি খালি সেইখিনি টপিক চাব যে আপোনাৰ ভালকৈ হোৱা নাই এতিয়ালৈকে য'ত আপোনাৰ এতিয়া অলপ ডাউট আছে অ'কে আৰু সেইটো কেনে কৰিব প্ৰিভিয়াছ ইয়েৰ পেপাৰ চাই পেলাই প্ৰিভিয়াছ ইয়েৰ পেপাৰ চাওক কি আপুনি পাৰি আছে নাই কুৱেশ্যনকেইটা কৰিবৰ কাৰণে অ'কে এতিয়া অ'ল্ড ষ্টুডেণ্টছকেইটা দি মই এক্সপেক্ট কৰিম কি আপোনাক যদি মই RRB পেপাৰ যদি দিওঁ ন আপুনি তেনেকুৱা হ'ব লাগিব কি আপুনি চব কুৱেশ্যন ছল্ভ কৰিব পাৰিব অ'কে অ'ল্ড ষ্টুডেণ্টৰ যোনে এৰিয়াৰ পৰা প্ৰস্তুতি নিজৰ চলাই আছে কি নিউ ষ্টুডেণ্টছ কাৰণে দিগদাৰী হ'ব পাৰে চ' নিউ ষ্টুডেণ্টছ কাৰণে একো আপত্তি নাই বন্ধু আপুনি ৰেগুলাৰলি মোৰ ক্লাছ জইন কৰিব আপোনাৰ মই ধুনীয়াকৈ কনচেপ্টছকেইটা ক্লিয়াৰ কৰাই দিম ঠিক আছে চ' দিছ ইজ দ্য ষ্ট্ৰেটেজি অফ ক্লিয়াৰিং ৰেলৱে NTPC চ' দিছ ইজ এৰিয়াৰ হয় না চ' এইটো হ'ব আৰু মক টেষ্টৰ লগত আপোনাৰ ৰেগুলাৰ ৰিভিজন কৰিব লাগিব কনচেপ্টছকেইটা ঠিক আছে ৰিভিজনটো বাৰু হৈ যাব এইটো একো আপত্তি নাই ৰিভিজন কাৰণে আপুনি ইউটিউব সদায় ক্লাছ ফ'ল' কৰি থাকক আপোনাৰ নিজে নিজে ৰিভিজন হৈ যাব ঠিক আছে চ' আপোনাক অ'ভাৰঅল মই যিমান আছে ন জ্ঞান চব দিয়ে দিছোঁ আপোনাক জাষ্ট এইখিনি বস্তু ফ'ল' কৰিব লাগিব ডেটছ ইট ঠিক আছে তাৰপিছত কি হ'ল তাৰপিছত চলো আচ্ছা ইতনাই অ'কে ডেটছ ইট অ'কে চ' আশা কৰোঁ ক্লাছ কৰি আপোনাৰ ভাল লাগিছে অ'কে অলপ মই চেষ্টা কৰিছোঁ আপোনাক মটিভেট কৰিবৰ কাৰণে চ' মটিভেট হৈছে যদি নিশ্চয়কৈ চেশ্যনটো লাইক কৰি দিব বন্ধু শ্বেয়াৰ কৰি দিব যাতে আপোনাৰ ফ্ৰেণ্ডছো গম পাই যায় চ' লগ পাম আমি আকৌ ৰেগুলাৰলি 8টা বজাত ফৰ আৱাৰ ডেডিকেটেড ছেশ্যন অফ ৰিজনিং পাহৰি নাযাব টাইমিং 8টা বজাত আহিব চ' যোনে এপ্লাই কৰিছে ঠিক আছে ভেৰি গুড আপোনাৰ ছিলেকশ্যন মই কৰাই দিম আপুনি ৰেগুলাৰলি আহিব ক্লাছত কিন্তু যোনে এপ্লাই নাই কৰা একো প্ৰব্লেম নাই বেলেগ আৰু অপৰচুনিটিজ আছে আপোনাৰ কাৰণে চাই থাকিব এই সময়তে মই আপোনাৰ অপৰচুনিটিজকেইটা কৈ দি আছোঁ ঠিক আছে টেক কেয়াৰ গুড নাইট এণ্ড হেভ এ ৱাণ্ডাৰফুল ইভিনিং চি ইউ